দুটো সংবাদৰ হৈতে স্টুডিওত মই পাপৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ঘটন জীপ সাফাৰী সময়ত কাহতে গড় দেখি জপিয়াই দিলে বিহাৰৰ এজন পৰ্যটকে ঘটনাত সামান্যভাৱে আহত হৈছে পৰ্যটক গৰাকী গড়ৰ আক্ৰমণৰ পৰা প্ৰথমতে ৰক্ষা পৰিছে পৰ্যটকৰ দলটো গহৰা বনাঞ্চলৰ কাৰাসিং দৰ্শন চুৰাৰ সমীপত এই অঘটনটো সংঘটিত হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণীৰ পাছতে ৰাজ্যত বৃষ্টিপাত অসমৰ 17খন জিলাত প্ৰচণ্ড বৰষুণৰ আগজাননী দিছিল বতৰ বিজ্ঞান কেন্দ্ৰই 40 কিলোমিটাৰ বেগেৰে আহিব পাৰে ধুমুহা অসম মেঘালয় আৰু অৰুণাচলত ইয়েলো এলাৰ্ট মহানগৰীৰ প্ৰান্তে প্ৰান্তে ধুমুহা শিলাবৃষ্টি মহানগৰীৰ পশ্চিম প্ৰান্তৰ জালুকবাৰী ধাৰাপুৰ আজাৰা অঞ্চলৰ লগতে দক্ষিণ কামৰূপৰ বিভিন্ন স্থানত ধুমুহা আৰু ধাৰাসাৰ বৰষুণ দক্ষিণ কামৰূপৰ মিৰ্জা পলাশবাৰী অঞ্চলত ধুমুহাৰ সৈতে কিছু পৰিমাণে শিলাবৃষ্টিও হৈছে নগৰীৰ যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য হাতগাঁও মিলিজুলি পথত উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ মৃত যুৱকজন নোৱাপাৰা মছজিদৰ সমীপৰ চুমু আলী বুলি জানিব পৰা গৈছে যুৱকজনক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ ইছাদ আলী নামৰ এজনৰ বিৰুদ্ধে হত্যাৰ অভিযোগ গুৱাহাটী কাহিলীপাৰাৰ জটিয়াত চাঞ্চল্যকৰ ডকাইতি কাণ্ড অধিবক্তাৰ পৰিয়ালত লুটপাট চলালে বিলাসী বাহনত আহত দুৰ্বৃত্তই থাৰ স্কৰপিঅ সুইফট গাড়ীৰে আহিছিল দুৰ্বৃত্তৰ দলটো লুটি নিলে সোণৰ আ অলংকাৰ আৰু হা সামগ্ৰী অধিবক্তা জুলিয়ান চৌধুৰী সহ পৰিয়ালক আক্ৰমণ কৰি লুটপাট চলায় ডিব্ৰুগড়ত একেলগে উদ্ধাৰ হৈছে দুটা মৃতদেহ ঠাকুৰ থানত এটা নলাত উদ্ধাৰ হৈছে মৃতদেহ দুটা উৱলি যোৱা অৱস্থাত উদ্ধাৰ হৈছে দুইটা মৃতদেহ শিশু আৰু মহিলাৰ মৃতদেহ বুলি ধাৰণা কৰিছে স্থানীয় ৰাইজে দুৰ্গন্ধ ওলোৱাত মৃতদেহ দুটা প্ৰত্যক্ষ কৰে ৰাইজে অধ্যক্ষ কংগ্ৰেছ ত্যাগী কিশোৰ ভট্টাচাৰ্য বিজেপি যোগদান ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত যোগদান কৰিলে বিজেপিত যোগদান ইআইডিএফৰ প্ৰাক্তন বিধায়ক অনন্ত মালো প্ৰাক্তন বিটিআৰ এমচিএলৰ ভাৰত শৰ্মা কংগ্ৰেছৰ ভাস্কৰ দাহালৰ বিজেপিত যোগ দি কংগ্ৰেছৰ নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ কিশোৰ ভট্টাচাৰ্যৰ সমাজৰ কাম কৰিবলৈহে বিজেপিত যোগ দিয়া বুলি মন্তব্য ভট্টাচাৰ্যৰ কংগ্ৰেছৰ তৃণমূল কৰ্মীৰ ভুল নাই বুলিও মন্তব্য কিশোৰ ভট্টাচাৰ্যৰ মহানগৰীৰ আৰ্যনগৰত আয়কৰ বিভাগৰ অভিযান ব্যৱসায়ী তথা কংগ্ৰেছ নেতা প্ৰকাশ গাডুকাৰ বাসগৃহতে অভিযান আৰ্যনগৰৰ শ্বাইন টাৱাৰৰ পঞ্চম মহলাতে অভিযান কেৱল বাসগৃহতে নহয় ব্যৱসায়ী প্ৰতিষ্ঠানতো চলে আয়কৰ বিভাগৰ অভিযান মাজুলীত উপস্থিত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা পুনে মাজুলী লখিমপুৰ সংযোগী দলং পৰ্যবেক্ষণ মুখ্যমন্ত্ৰীগৰাকীৰ দলং পৰ্যবেক্ষণৰ পাছত দক্ষিণ পাতলৈ মুখ্যমন্ত্ৰীগৰাকী যায় কমলাবাৰী ফেৰীঘাটৰ সমীপৰ পৰ্যটন ভৱনত নিশাটো কটাব মুখ্যমন্ত্ৰীয়ে সোমবাৰৰ পৰা মুখ্যমন্ত্ৰী ব্যস্ত নিৰ্বাচনী খুচি মাজুলীৰ পৰা 15 দিন ধৰি চলিব মুখ্যমন্ত্ৰী মাৰাথন প্ৰচাৰ মুখ্যমন্ত্ৰী ভ্ৰমণৰ পূৰ্বে জিলাখনৰ বিভিন্ন স্থানত উপস্থিত হল মন্ত্ৰী পীয়ুষ হাজৰিকা যোৰহাটৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰে হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক মুখ্যমন্ত্ৰী কংগ্ৰেছৰ ৰাজীৱ ভৱনত বিজেপিৰ মৰ্চাৰ এটা কাৰ্যালয় হ'ব হেদায়তপুৰস্থিত কংগ্ৰেছ ভৱনটো গোপীনাথ বৰদলৈ মিউজিয়াম নিৰ্মাণ কৰা হ'ব বুলিও পৰিকল্পনা আছে বুলি ক'লে মুখ্যমন্ত্ৰী মৰিগাঁৱত মন্তব্য কৰিলে মুখ্যমন্ত্ৰী গৰু বিহুৰ দিনা ৰকিবুলৰ সৈতে বুকাত নামিবলৈ সাজু মুখ্যমন্ত্ৰী ৰকিবুলৰ গৰু বিহুৰ দিনা বুকাত নমাৰ আহ্বান ৰকিবুল দিল্লীলৈ গ'লে অসমৰ কাজিৰঙাৰ গড়ে শান্তি পাব বুলি কটাক্ষ বদৰুদ্দিন আজমল দিল্লীলৈ গ'লে মুছলমান যুৱতীয়ে কম বয়সতে বিয়া নাপাতিলে হ'ব বুলি কটাক্ষ ভূপেন বৰা বিজেপিত আহিলেহে CM হ'ব পাৰিব বুলিও কটাক্ষ কৰিলে 2026 চনৰ পাছত হিন্দু এলেকাত কংগ্ৰেছ নাথাকে 2032 চনৰ পাছত কংগ্ৰেছ কতোৱেই নাথাকে নিৰ্বাচন পৰ্যন্ত অসমীয়া নেতা কংগ্ৰেছত নাথাকে বুলি কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী বিজেপিৰ যোগদানৰ পাছত কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈ পৰিছে মানস বৰা কংগ্ৰেছৰ ব্যক্তি বিশেষ দল চলিছে বুলি সমালোচনা কৰিছে মানসে একোজন ব্যক্তিয়ে 3-4টা পদত নিয়োজিত হৈ আছে বুলি মন্তব্য দিল্লীৰ পৰা অহা এজন সম্পাদকে অসমত কফি টেবুলত সিদ্ধান্ত লয় বুলি কটাক্ষ কৰিলে মানস বৰাই ৰাজ্যৰ নতুন মুখ্য সচিব হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰিলে ডক্টৰ ৰবি কোটাই বৰ্তমানৰ মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰৰ পৰা ডক্টৰ কোটাই চম্জি ল'লে দায়িত্ব পৱন কুমাৰ বৰঠাকুৰৰ 3-মহীয়া বৰ্ধিত কাৰ্যকালৰ অন্ত পৰিল দেওবাৰে 1993 বেটছৰ IAS বিষয়া হৈছে ডক্টৰ ৰবি কোটা মহানগৰীৰ ড্ৰাগছসহ 3 যুৱকক আটক কৰা হৈছে মহানগৰীৰ বীৰকুছিস্থিত মংগলচণ্ডী থানৰ সমীপত আটক হৈছে 3 যুৱক স্থানীয় ৰাইজে হাতে লুটি আটক কৰিছে ড্ৰাগছসহ 3 যুৱকক এটা সুটকেছত ভৰাই বিক্ৰী কৰিবলৈ আনিছিল ড্ৰাগছখিনি ধৃত প্ৰদীপ পংকজ আৰু ৰাকেশ মাজবাট আৰক্ষী অভিযান চলাই ভাংসহ এজন ভাং সৰবৰাহকাৰী আটক কৰিবলৈ সমৰ্থ হৈছে ধৃত যুৱকজন 1 নং ভৈৰৱপুণ গাঁৱৰ সামাৰটিয়াৰ চৰে মাজবাট থানা এলেকাৰ লাম্মাবাৰী জংগল গাঁৱত অভিযান আৰক্ষীৰ ধৃত যুৱকজনৰ পৰা 122 কিলোগ্ৰাম ভাং জব্দ উজাৰ বাহত আছে হাতী মানুহৰ সংঘাত ৰাইকটা আৰু দীঘলবালি অঞ্চলৰ এটা বনৰীয়া হাতীয়ে মুক্ত বিচৰণ কৰাত সৃষ্টি হৈছে তীব্ৰ আতংকৰ অঞ্চলটোৰ মূল পথত বিচৰণ কৰি থকা হাতীক খেদিবলৈ ওলাই আহিল অঞ্চলটোৰ সহলোক কলিয়াবৰৰ ডিজুবস্তিত পথ দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা নিয়ন্ত্ৰণ হেৰুৱাই কাষৰ দোকানত সোমালগৈ আইটেন বাহন কথম্পি প্ৰাণ ৰক্ষা বাহনখনৰ চালকৰ গাড়ী খুন্দাত ক্ষতিগ্ৰস্ত জয়মতী বিশ্বকৰ্মা নামৰ লোকজনৰ দোকান নগাঁৱৰ দিশৰ পৰা আহি আছিল বাহনখন অখিল গগৈক প্ৰত্যাহ্বান শৃংখল চলিহাৰ গৌৰৱ গগৈক অখিল গগৈ শিৱসাগৰৰ 70,000ৰো অধিক ভোটত দি দেখুৱাই দিবলৈ আহ্বান ভোট বিচাৰি দেওবাৰে শৃংখল চলিহাৰ শিৱসাগৰৰ ঘৰত উপস্থিত হৈছিল গৌৰৱ গগৈ Congress Tiagi Hokolo Glory, Horror Congress Tata Zakir Hussain Sikdar, Congress of Beadino, Bizipil Joa Hokolok Dhikar, Gorihona, Zakiror, Congress Rano Bukotanfan at Dolto, Colafol Dia Berto Hussain, Brony Hokolor Doltiaga, Notu Hokola Harbotora Kohia and Sebuli Montobo, Bit Hexer. প্রতিকূল বতরক নেও সিটিটাপৰ বিভিন্ন স্থানত দেওবাৰে ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলাই যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈ উন্নয়নৰ স্লোগান লৈ পঞ্চায়তে পঞ্চায়তে ভোট বিখ্যাত তপন গগৈ সিটিটাপৰৰ পৰা তপন গগৈ বিচাৰিলে 31000 ভোট কোকৰাঝাৰত অবৰু সুৰক্ষা সমিতিৰ প্ৰচাৰ প্ৰান্তে প্ৰান্তে প্ৰচাৰ অব্যাহত ৰাখিছে অবৰু সুৰক্ষা সমিতি প্ৰাৰ্থী জুন্ত আছে বাক্সাৰ থমনাত প্ৰাৰ্থীগৰাকী শতাধিক মহিলাক লগত ঘৰে ঘৰে গৈ প্ৰচাৰ অভিযান চলাইছে প্ৰতিকূল বতৰক নেও সিটিংখাং সমষ্টি বামুনবাৰী পাকিস্তান হাজাৰ হাজাৰ লোকৰ উপস্থিতিত হৰবানন্দ সোণোৱালৰ নিৰ্বাচনী সভা পৰখনত টিটি ঝুমুৰ নাছিলে মন্ত্ৰী বিমল বৰাই সভাত হৰবানন্দ সোণোৱালৰ সৈতে উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী বিধায়ক প্ৰশান্ত ফুকন বিভাগৰ মিছিং জনগোষ্ঠীয় সংগঠন মিছিং জনগোষ্ঠীয় নাগৰিক সমাজৰ সৈতে গোপন সভা মন্ত্ৰী ডক্টৰ অনুজ বেগুৰ শিৱসাগৰৰ যুৱ দলত অনুষ্ঠিত হৈ এই সভাত ভাষণ প্ৰদান কৰি তপন কুমাৰ গগৈ ভোটদানৰ আহ্বান ডক্টৰ অনুজ বেগুৰ কংগ্ৰেছক কটাক্ষ কৰে মন্ত্ৰীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ 5খন আসনৰ বাবে প্ৰাৰ্থী ঘোষণা কৰে লোক জনশক্তি পাৰ্টিয়ে হাজিপুৰৰ পৰা নিৰ্বাচন খেলিব চিৰাগ পাছৱানে অৰুণ ভাৰ্টি কিজামুৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব সমষ্টিপুৰত সম্ভাৱী চৌধুৰীক প্ৰাৰ্থিত্ব লোকসভা নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰা সম্ভাৱী আটাইতকৈ কম বয়সীয়া প্ৰাৰ্থী শুৱালকুছি কংগ্ৰেছ প্ৰাৰ্থী দীপ বায়নৰ প্ৰচাৰ হাজু শুৱালকুছি সমষ্টিত মধ্য শুৱালকুছি ব্লক কংগ্ৰেছ কমিটিৰ উদ্যোগত অনুষ্ঠিত হয় দলীয় কৰ্মী সভা ধুমুহা আহিলেও নিজৰ আদৰ্শৰ পৰা লৰচৰ নহ'ব বুলি প্ৰতিশ্ৰুতি দিলে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে অসমৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ষ্টাৰ কেম্পেইনৰ নাম ঘোষণা কৰা হৈছে এআইচিচিৰ দ্বাৰা 40জনীয়া ষ্টাৰ কেম্পেইনৰ ভিতৰত আছে সভাপতি মল্লিকাৰ্জুন খাৰ্গে সোনিয়া গান্ধী ৰাহুল গান্ধী জয়ৰাম ৰমেশ প্ৰিয়ংকা গান্ধী পৃথ্বীৰাজ সাতিয়েকান হায়া কুমাৰকে ধৰি দেশৰ আগশাৰী কংগ্ৰেছ নেতা কোকৰাঝাৰত নিৰ্বাচনী বিজয়ক লৈ সংকটত ইউপিপিএল সমষ্টিটোত ইউপিপিএলে কম সংখ্যক লোকৰহে পৰিচিত ব্যক্তিক প্ৰাৰ্থিত্ব দিয়াৰ বিপৰীতে বিপিএফে প্ৰক্ষেপ কৰিছে শক্তিশালী প্ৰাৰ্থীক ইউপিপিএল কৰ্মীৰ টকাৰ ওপৰত হোৱা ফটো ভাইৰেল হৈ পৰাত অস্বস্তিৰ পৰিৱেশ সৃষ্টি হৈছে দলটোত বিৰোধী এটা প্ৰশ্ন হৈছে যুদ্ধ আৰম্ভ হোৱাৰ পূৰ্বে বহুতে যুদ্ধ ক্ষেত্ৰ এৰি পলায়ন কৰিছে ৰাইজে উন্নয়ন দেখিছে আৰু সেইবাবে এবাৰ আমি সমগ্ৰ অসমতে ভাল ফলাফল লাভ কৰিম বুকাখতত মন্তব্য কৰিছে অগপ সভাপতি অতুল বৰাই অসমৰ ছটা পৰম্পৰাগত শিল্পক প্ৰদান কৰা হৈছে জিআই টেগ বিহু ঢোল জাপি সৰ্থেবাৰী কাঁহ পিতল আচাৰীকান্দি টেৰাকোটা শিল্প পানী মেটেকা শিল্প আৰু মিচিং হস্ততাঁত সামগ্ৰীলৈ আগবঢ়োৱা হৈছে জিআই টেগ ছ'চিয়েল মিডিয়া এক্সত এই কথা সদৰি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ২০২৬ৰ ভিতৰত সম্পূৰ্ণ হ'ব মাজুলীৰ দলঙৰ নিৰ্মাণ কাৰ্য বিধানসভা নিৰ্বাচনৰ পূৰ্বে মাজুলী লখিমপুৰ আৰু মাজুলী যোৰহাট দলঙৰ কাম শেষ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিলে মুখ্যমন্ত্ৰী পৰিদৰ্শন কৰিলে নিৰ্মাণৰত দুয়োখন দলং আচাৰকান্দি টেৰাকোটা শিল্পই পালে জিআই টেগ এই বাতৰি উৎফুল্লিত কৰিছে স্থানীয় শিল্পী সমাজক আচাৰীকান্দি গাঁৱৰ শিল্পীসকলৰ লগতে আনন্দ প্ৰকাশ কৰিছে গাঁওবাসীয়ে নলবাৰী জাপিয়ে লাভ কৰিলে জিআই টেগ লাভ কৰাৰ পিছতে নলবাৰী জাপি শিল্পীসকল উৎফুল্লিত হৈ পৰিছে পুৰুষানুক্ৰমে তিলনা বালা মুকুচি টিকেলি টেৰেচিয়া কদ্দেতেলা গাঁৱত বছৰ বছৰ ধৰি তৈয়াৰ কৰি অহা হৈছে জাপি মানকাছৰ আটক বাংলাদেশী নাগৰিক মানকাছৰ থানা এলেকাৰ ঝনঝনি গাঁৱৰ পৰা আৰক্ষী আটক কৰিছে বাংলাদেশী নাগৰিকৰ আকিক ঝনঝনি গাঁৱৰ খলিলুৰ মিয়া নামৰ ব্যক্তি এজনৰ ঘৰত আশ্ৰয় লৈ আছিল বাংলাদেশী যুৱকজনে স্থানীয় আৰক্ষীক খবৰ দিছিল আৰক্ষীক আনুষ্ঠানিকভাৱে লালকৃষ্ণ আদৱানীক ভাৰত ৰত্ন প্ৰদান জ্যেষ্ঠ ৰাজনীতিক আদৱানী বাসগৃহলৈ গৈ ৰাষ্ট্ৰপতিয়ে প্ৰদান কৰে ভাৰত ৰত্ন সন্মান শাৰীৰিক অসুস্থতাৰ বাবে শনিবাৰে ৰাষ্ট্ৰপতি ভৱনৰ অনুষ্ঠানত উপস্থিত থাকিব পৰা নাছিল 90 ঊৰ্ধৰ নেতাগৰাকী উপস্থিত থাকে প্ৰধানমন্ত্ৰী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ পত্নী স্মৃতা কেজৰিৱালে আৰম্ভ কৰিছে কেজৰিৱাল কো আশীৰ্বাদ শীৰ্ষক হোৱাটছএপ অভিযান ভিডিঅ' বিবৃতি যোগে এই কথা সদৰি কৰিলে স্মৃতা কেজৰিৱালে কেজৰিৱালৰ ঈদৰ জুম্মা পৃথিৱীৰ এদিন পাছত ভিডিঅ' বিবৃতি মুখ্যমন্ত্ৰী পত্নী দিল্লীৰ ৰামলীলা ময়দানত ইণ্ডিয়া এলায়েন্সৰ প্ৰতিবাদী ৰেলী বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব বিৰোধী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ইডিৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে প্ৰতিবাদ ভিন্ন শ্লোগানেৰে প্ৰতিবাদকাৰীয়ে উত্তাল কৰি তোলে ৰামলীলা ময়দান প্ৰতিবাদত বিৰোধী মিত্ৰজোঁটৰ প্ৰায় সকলো নেতাই অংশগ্ৰহণ কৰে গোৱালপাৰা জিলাৰ দৰংগীত অঘটন ১৭ নং ৰাষ্ট্ৰীয় ঘাইপথত এখন কণ্টেইনাৰ বাহনত লাগিল জুই এটা তেল ডিপত সোমাব খোজোতে কণ্টেইনাৰখনত সংঘটিত হৈছে ঘটনা পথৰ কাষৰ বিদ্যুতৰ তাঁৰত লাগি এই জুইৰ সূত্ৰপাত ঘটে বাহনখনত কৰিমগঞ্জৰ নীলগড় মোবাৰকপুৰত প্ৰচণ্ড মাৰপিট ৰাজপথত লাঠিৰ প্ৰত্যাক্ৰমণ দুই ফৈদৰ ভয়ংকৰ মাৰপিটত গুৰুতৰভাৱে আহত হৈছে কৰণ দাস বৰকাষ্ট নামৰ যুৱকজন বাবা হোটেল নামৰ ধাবাত দীৰ্ঘদিন ধৰি অবৈধ সুৰাৰ বেহা চলোৱা কেন্দ্ৰ কৰি দুটা ফৈদৰ মাজত লাগে মাৰপিট বাক্সা শালবাৰীত চাঞ্চল্যকৰ হত্যাকাণ্ড নিহত লোকজন ৰৈমাৰীৰ জ্যোতিষ দাস শালবাৰী গতিত সংঘটিত হৈছিলে হত্যাকাণ্ড আমত্ৰাপাৰীৰ মাধৱ কলিতা নামৰ লোকজনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে পৰিয়ালটোৱে হাজো আৰক্ষীৰ জলত কুখ্যাত ডকাইতৰ গেং 5জনীয়া ডকাইতৰ গেং গ্ৰেপ্তাৰ হাজো আৰক্ষীৰ চোৰাং গৰু সৰবৰাহতো জড়িত ডকাইতৰ দলটোৰ পৰা উদ্ধাৰ 5টা চোৰাং গৰু আৰক্ষীয়ে জব্দ কৰিছে কেইবাখনো চোকা অস্ত্ৰ হোজাইৰ মৰাৰ ঝাৰত চাঞ্চল্যকৰ ডকাইতি কাণ্ড ব্যৱসায়িক অস্ত্ৰধাৰী দুৰ্বৃত্তৰ লুটপাত পিস্তল দেখুৱাই লুটিলে 2,50,000 টকা মেহবুব আলী নামৰ ব্যৱসায়ীজনক লুটপাত জনালে এখন আল্টো বাহনত আহা ডকাইতৰ দল এটাই কাছাৰত 2 কোটি টকাৰ হেৰ'ইন জব্দ হৈছে বাঘা বজাৰৰ মণিপুৰী মাৰ্কেটৰ পৰা হেৰ'ইন জব্দ হৈছে ঠলাই আৰক্ষীয়ে চলাইছিল ড্ৰাগছ বিৰোধী অভিযান ড্ৰাগ সহ 2 সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ধৃত কাছাৰৰ মজিবুৰ ৰহমান বৰভূঞা হিৰুমণি লস্কৰ জম্মু কাশ্মীৰত ভয়ংকৰ ভূমিস্খলন 44 নং ৰাষ্ট্ৰীয় ঘাইপথত খহিল পাহাৰৰ শিল বুকা মাটিয়ে পুতি পেলালে ঘাইপথ ভূমিস্খলনত আবদ্ধ হৈ পৰিল জম্মু কাশ্মীৰৰ জম্মু শ্ৰীনগৰ সংযোগী ঘাইপথটো মেহাল দলবাস আৰু কিস্তৱাৰ পাথিৰত সংঘটিত হৈছিল ভূমিস্খলন দপকাৰ 36 নং ৰাষ্ট্ৰীয় ঘাইপথত দপদপকৈ জ্বলিল বাছ পুতি নিখা ঘাইপথত জ্বলি উঠিল বাছখন গুৱাহাটী পৰা মণিপুৰ অভিমুখী আছিল বাছখন মণিপুৰৰ নিৰ্বাচনৰ ব্যৱহাৰৰ বাবে নিছিল বাছখন অগ্নিকাণ্ডৰ পিছত বাছখনৰ চালক হেণ্ডিমেনে পলায়ন কৰিছে ভূমাফিয়া টাৰ্গেটত প্ৰাক্তন সেনা জোৱানজনে বহু বছৰ পূৰ্বে তেজপুৰৰ বৰঘাট ক্ৰয় কৰা এটুকুৰা ভূমিৰ ওপৰত চকু পৰিছে ভূমাফিয়া জয়নাল খানৰ চাৰি কথা ভূমি আৰু গৃহ ঘৰ কোখলে নিজৰ কৰি পূৰ্বৰে পৰা থকা ভাড়াতিয়াক বিক্ৰী কৰাৰ পৰিকল্পনা বাতিল কৰা হৈছে নিৰ্বাচনী বতৰৰ সুৰাং বিলাতি হুৰা সৰবৰাহকাৰীৰ বিৰুদ্ধে গোলকগঞ্জ আৰক্ষীৰ অভিযান জব্দ কৰিলে বৃহৎ পৰিমাণৰ সুৰাং বিলাতি হুৰা এখন ই ৰিক্সা তালাচী চলাই প্ৰায় 150 বটল বিলাতি হুৰা জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষী আকৰ্ষণীয় হৈছে জোৰহাট লোকসভা সমষ্টিৰ নিৰ্বাচনী যুঁজ ৰাইজৰ সহাৰি দেখি দুগুণ উৎসাহী হৈ পৰিছে বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ বিৰোধী উৎসাহবিহীন প্ৰচাৰৰ বিপৰীতে তপন গগৈৰ সভাত উঠিছে যোগদানৰ উজান উৎসাহ বাঢ়িছে মহিলা ভোটাৰৰ পৰ্যায়ৰ অসমৰ 5টা সমষ্টিৰ 35জন প্ৰাৰ্থীয়ে আগবঢ়াব প্ৰতিদ্বন্দ্বিতা 19 এপ্ৰিলত অসমৰ 5টা সমষ্টিৰ ভোটযুদ্ধ যোৰহাটত 4জন কাজিৰঙাত 11জন শোণিতপুৰত প্ৰতিদ্বন্দ্বিতা কৰিব 8জনে লখিমপুৰত 9জন ডিব্ৰুগড় লোকসভা সমষ্টিত 3জনে খেলিব নিৰ্বাচন 14 নং যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী সফল হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ ভাৰতীয় জনতা পাৰ্টি প্ৰাৰ্থী তপন কুমাৰ গগৈ একম সনাতন ভাৰত দলৰ প্ৰাৰ্থী অৰুণ চন্দ্ৰ খণ্ডিকৈ আৰু নিৰ্দলীয় প্ৰাৰ্থী ৰাজকুমাৰ দুৱৰা কাজিৰঙা নিৰ্বাচন খেলিব বিজেপিৰ কামাখ্যা প্ৰসাদ তাছা কংগ্ৰেছৰ ৰজলিনা তিৰ্কীয়ে নিৰ্বাচনত নামিছে ভাৰতীয় গণ পৰিষদৰ কৈলেন চন্দ্ৰ মালাকাৰ অসম জনমৰ্চাৰ চেলিম আহমেদ ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়া আঠৱালে ছালে আহমেদ মজুমদাৰ নিৰ্দলীয় প্ৰাৰ্থী বিনোদ গগৈ দিলৱাৰা বেগম চৌধুৰী আব্দুল হক ত্ৰিদীপজ্যোতি ভূঞা জ্যোতিষ ৰঞ্জন গোস্বামী ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ অনিমা ডেকা গুপ্তা লোকসভা সমষ্টিত 3গৰাকী প্ৰাৰ্থীৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ আৰু আম আদমি পাৰ্টীৰ মনোজ ধানোৱাৰৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা শোণিতপুৰ লোকসভা সমষ্টিত 8জন প্ৰাৰ্থী বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্য বিপিএফৰ প্ৰাৰ্থী ৰাজু দেউৰী বহুজন মহাপাৰ্টীৰ প্ৰাৰ্থী আলম আলী ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ প্ৰাৰ্থী কামেশ্বৰ শইকীয়াৰী গণ সুৰক্ষা পাৰ্টীৰ প্ৰাৰ্থী ৰিংকু ৰয় আৰু নিৰ্দলীয় প্ৰাৰ্থী প্ৰদীপ ভাণ্ডাৰী লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থীসকল হৈছে বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱা কংগ্ৰেছৰ উদয় শংকৰ হাজৰিকা টি এম চিৰ ঘনকান্ত চুতীয়া এছ ইউ চি এ পল্লৱ পেগু ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ ধীৰেণ বাইলুং চি পি আই এমৰ প্ৰাৰ্থী হীৰেণ কছাৰী সমষ্টিটোত নিৰ্বাচনত নামিছে 3গৰাকী নিৰ্দলীয় প্ৰাৰ্থী শোণিতপুৰত ভোট বৰ্জনৰ হুংকাৰ উন্নয়ন বঞ্চিত ৰাইজৰ প্ৰতিবাদৰ বাবে সাজু শোণিতপুৰ লোকসভা সমষ্টিৰ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত নপাম বগাপানী গাঁওবাসী গাঁওখনৰ প্ৰৱেশদ্বাৰত ৰাইজে লগালে পোষ্টাৰ পথ নিৰ্মাণ কৰিলেহে অংশ ল'ব ভোটদান প্ৰক্ৰিয়াত ডিব্ৰুগড়ৰ পাটৰ সমাজৰ কুটুম্ব মিলন সমাৰোহত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অংশগ্ৰহণ ডিকম চেঁচা চাহ বাগিচা খেলপথাৰত অনুষ্ঠিত হৈছে কুটুম্ব মিলন সমাৰোহ মন্ত্ৰী কেশৱ মহন্তৰ ভৰি চুই আশীৰ্বাদ ল'লে প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই কেশৱ মহন্তয়ো গামোচা পিন্ধাই দিলে শুভেচ্ছা কলিয়াবৰৰ কুঠৰিত নিৰ্বাচনী প্ৰচাৰ চলালে অগপ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই কংগ্ৰেছৰ খহনীয়া সহায় কৰিব বিজেপিক মন্তব্য কৰিছে বিজেপিৰ মিডিয়া পেনেলিষ্ট বিশ্ব ভূঞাই যোৰহাটত বিজেপিৰ প্ৰাৰ্থী তপন গগৈৰ জয় নিশ্চিত বুলি দাবী কৰিছে বিজেপি নেতাজনে তৃণমূল পৰ্যায়তো কংগ্ৰেছ স্থানবান হোৱা বুলি দাবী 80% সংখ্যালঘু ৰাইজে বিজেপিক ভোট দিয়াটো নিশ্চিত এই দাবী শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ নদৰা বিধানসভা সমষ্টিৰ সংখ্যালঘু অধ্যুষিত অঞ্চলত নিৰ্বাচনী প্ৰচাৰত নামিছে বিজেপি প্ৰাৰ্থীগৰাকী বিশাল বাইক ৰেলীৰে প্ৰাৰ্থীগৰাকীক আদৰণি অঞ্চলটোলৈ গৃহ জিলাৰ তৎপৰ মন্ত্ৰী ৰঞ্জিত দাস ৰাজ্যজুৰি বিজেপিৰ বুথ সশক্তিকৰণ অভিযান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে তেওঁৰ বাসগৃহৰ সন্মুখত উত্তোলন কৰে দলীয় পতাকা অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰত নামিছে মন্ত্ৰী ৰঞ্জিত দাস মণিপুৰৰ সংকটৰ বাবে বিজেপি আৰু কংগ্ৰেছৰ দোষাৰোপ আৰ পি আই এৰ প্ৰাৰ্থী মহেশ্বৰ থাওনাজাম মণিপুৰৰ দীৰ্ঘদিনীয়া সংকটৰ সমাধানত অপাৰগ হোৱা বাবে শাসনাধিষ্ঠিত বিজেপি আৰু বিৰোধী কংগ্ৰেছ উভয়কে সমালোচনা কৰিছে প্ৰাৰ্থীগৰাকীয়ে গুৱাহাটীত ধৰ্মীয় অনুষ্ঠানত পুনৰ চোৰৰ চাফাই অভিযান নুনমাটি ফৰেষ্ট গেটৰ যুৱনগৰৰ নামঘৰ দুৱাৰ ভাঙি চোৰে চলালে লুটপাত লুটিলে দান পাত্ৰৰ নগদ ধন কাঁহ পিতলৰ তাল আৰু বাচন বৰ্তনকে ধৰি অন্যান্য বহু মূল্যৱান সামগ্ৰী অসম পৰ্যায়ৰ ভোট গ্ৰহণৰ বাবে নিৰ্বাচনী বিষয়া কৰ্মচাৰীৰ প্ৰশিক্ষণ শোণিতপুৰ লোকসভা সমষ্টিৰ গহপুৰত 249গৰাকী প্ৰিজাইডিং অফিচাৰ 249গৰাকী বিষয়া কৰ্মচাৰীক প্ৰশিক্ষণ দিয়া হৈছে দৰং উদালগুৰি লোকসভা সমষ্টিত বিপিএফ পাৰ্টি জয় দাবী কৰিছে প্ৰাক্তন বিধায়ক ইমানুৱেল মুছাহাৰী বিজেপি দলৰ প্ৰাৰ্থী দিলীপ শইকীয়া বিজেপি হ'ব বিজয় হ'ব নোৱাৰে বুলি দাবী কৰিছে ইমানুৱেল আৰু এআইডিএফ এ বিপিএফক সমৰ্থন দিয়া আশাবাদী প্ৰাক্তন বিধায়কগৰাকী Digboy Congress of Carjula Dibrugar Lukohobar Biduti Okomonsa Party Lurin Zutiko, Congress on Eta Cormi Logote, CPM or Neta Cormio, posted Taki parties on Adonizona. Aminga Dugot Hiku, Stromikok, Bebohar, Hungarico, Camera Bondi who said Jusso, Krishna Colors, Namarta Cement, Bonua, with Dugot Dukodin Hori, Hiku Stromikok, Bebohar, Bizu, Hiku Stromik, Bebohar Korakota, Okopot Sukaruti with Dukto Menezaro. Music or Baba Music or a good Kuno to Stiponware. He is a pigeon in Chito, our Tito Babe, Protan Montehoban and Tromodi. Nikalo again, a Basel Prosar Solar Jaguar Montepo for the Bizapi Party Suez for him. Congress Party Office Rosita Masori Beauty Protibat, Maimal Homazre, Da, Gorilla Partisan Poticriti, Maimal Homaz, Homalus Nakursel Hafizer, at the barrier Nilambozra, Tibro Potibat Haposto. অবশেষত উদ্ধাৰ হল বাক্সাৰ মটঙাৰ নিৰ্দিষ্ট দুই কিশোৰ গুৱাহাটী গণেশগুৰি এখন বাৰৰ মালিকে ফোন কৰি জনাইছিল পৰিয়ালক যে 24 মাৰ্চৰ পৰা সন্ধানীন হৈ আছিল মটঙাৰ দুই কিশোৰ প্ৰমে সপন কুমাৰ বড়ো আৰু গোপাল কৃষ্ণ বসুমতাৰী তামিলনাডুত ফটিকাজুৰি চলি থকা মাছ ধৰা উৎসৱ সমূহীয়াভাৱে মাছ ধৰিবলৈ উলাহিল তিনদিগলৰ কুট্টুপতি গাঁৱৰ সকলো লোক গ্ৰীষ্মকাল আৰম্ভ হোৱাৰ লগে লগে প্ৰতি বছৰে এই উৎসৱ পালন কৰা হয় Jammu Kashmir Gulmarg Prasanda Tukharpat, Hubra Borofe Aborse, Gulmarg Sohor, Borofor, Borotoria, Gorhon Sustikurse, Porta Cocola, Borofor, Gula, Homohea, Gorhon Sustikurse, Borofet Hakiturse, Afro, Haruking Duris Ringo, Nihal, Borofor Mazatan and Dole Project Popole. Kaziranga Panikauri, Motsosika Dresso, this to Kaziranga Rasto with the Kohara Bonansor, Master Horeti Cake into Quar Homotel Agil Poimal, the Co Homotel Panikari to the Robusta Protecole, Akanko, Project. Uttarakhand Duakutir Homipot Bhankor Pot Durghotona, Niyontron Heruwai Dog Howl Poril Tibro Beki Bahon, Durghotona Dujon Lokor Mrityu Hoar Logote 10 Jon Lok Gurutterabe Aghatprapto Hoy. Punjabot BSFৰ চোৰাংচোৱাই উদ্ধাৰ কৰে এখন সন্দেহজনক ড্ৰোন, Tarn Toran জিলাৰ সীমান্তৱৰ্তী অঞ্চলত ড্ৰোনৰ উপস্থিতি সন্দৰ্ভত তথ্য লাভ কৰা হয়। ৰঙিয়া ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ প্ৰাধিকাৰী চূড়ান্ত ময়মতালী 16 এমএমৰ এক লাইন ৰদেৰে 14 ফুট ওখ কালভাৰ্ট নিৰ্মাণৰ পিছতে ভাঙি পৰা সম্ভাৱনা একাংশৰ কালভাৰ্ট ভাঙিলে 5খনকৈ গাঁৱৰ ৰাইজ পানীত আবদ্ধ হৈ থকাৰ আশংকা। Digboy Sora Mazmozet Rasta Potaka Copaman, Harpa Duporialeke Political Potaka, is a taste on a Puntomet, Haratio Telnicom, Hom Tel Hong Mondor with Duga, Haratio Petroleum, Montreameso Teleposted, Utlankra Hosel, Hofu, Chatar Potaka. Rebasana Babe Bihu Sorkari Onudan Potan or Bilombo, Rebasana Igo Onudan Hondropot on Road with Commentary, Onomotile Bihu Purvedibo Onudan Homo, Rebasana Igo Kim Porcota Panjanas Sorkari. By had a Sareli Pasina Cornosito Bihu Kormohala, by had a Sareli Tahari Base Rocker Protestant for Bahonor with Dugota Jacriti Christi Honkor Hozuko Potamara Babe, Onosito Huse Bihu Kormohala. The Bahagor Bedbury Nazano Kutro Bidu, Jogo Textile to Pitti Paisa Hippin and Biostata, Hoho Gamusa, Nongali Hoho Bihua Bihuti Prisoner, Haspar Boyulo, Biosto Hopurse, Hippini Hopal, Base Poses Koraki Hippin, Dinenica Biosto Hopurse, Juke Textile or Tat Halot. Baksar Musalpur Homipoboti Dumuni to Bihu Kormohala, Dumuni and Sole Tongali Bihu Formula with Dugon Sito Jose, Hadinia Bihu Kormohala, Prokiko Costelina Torre, Tritot, Hotari Hiku, Tota, Jubokzuboti, and Hogrohon for Bihu Kormohala. Gualpara, Bapuzinogor, Rubzuti Honkor, Kelpotra, Onosito Jose Bihu Kormohala, Dolor Seo, Pokal Bagina, Sise Concon, Nasoni, Hiku Hokolo, Bihuna Sopohi Condise, Dibzutinoke. নগৰ কঠিয়াতলে বিহু নৃত্য কৰ্মশালা কঠিয়াতলে নব শিক্ষা সংঘৰ মুকলি মঞ্চত দতনিয়াকৈ অনুষ্ঠিত হৈছে কৰ্মশালাখনি শতাধিক ছাত্ৰ-ছাত্ৰী অংশগ্ৰহণ কৰিছে গুৱাহাটী কমাৰ্চ কলেজত তিলোত্তমা বৰুৱা পূৰণি দ্বিতীয় বাৰ্ষিক সদৌ অসম তৰ্ক প্ৰতিযোগিতাৰ বিষয় নাৰী সবলীকৰণত শিক্ষাই হৈছে অত্যন্ত প্ৰয়োজনীয় একমাত্ৰ আহিলা অনুষ্ঠিত বিভিন্ন শিক্ষানুষ্ঠানৰ 90 গৰাকী প্ৰতিযোগী অংশগ্ৰহণ কৰে হাইলাকান্দিৰ এখন বাহনৰ পৰা উদ্ধাৰ বহিৰাষ্ট্ৰ বৃহৎ সংখ্যক বিৰল প্ৰজাতিৰ চৰাই হাইলাকান্দি আৰু কাছাৰ জিলাৰ সীমান্তত থকা লোৱাৰ বন্ধ এলেকাৰ পৰা বিলাইপুৰ আৰক্ষী জব্দ কৰে বিৰল প্ৰজাতিৰ চৰাইসমূহ ঘটনাত গ্ৰেপ্তাৰ হৈছে সৰবৰাহকাৰী Hoser Kuramota Salokor contract, Durghotona Potito Jose Combilahi Bahon, Durghotona Pasate Bahon Conipolan Kore Saloke, Hoser Hamsikichala Homipo Durghotona to Hong Kotito Jose. Bodofolo Bharatratna Bota Pradana Babe, Bharat Sorkarla Apan Epsur, Epsur with the God Kukrazar Zilla Dotomar, Tulunga Purstito, Bodofar Homari Ketro, Dinjura Kajo Husire, Bodofa Pendron and Bromor, Jamodibo Palankora Hoy. At Hosefako Jamodibofot, Bodofa Pendron and Bromox Moron, Kukrazar Zilla Dotomar, Tulunga Purstito, Bodofar Homari Ketro, Dinjura Kajo Husire, Satrodibo, Ujapon Kora Hoy. Morikaot Dini Diniakoi, Diva Hangaskitic Mohutsover, Ison Korahuse, Ontim to Din, Ontim Dina Mohutsopo Polekio, Buliva Hoy, Hanskritic Hubazatra, Morika Zilar, Alto, Huboton Koraborna, Hanskritic Hubazatra, Udpaki to Hoy, Homer Barre, Honia, Christic Hanskritic. হট্টেবাৰী কাঁহ শিল্পলৈ জিআই ট্যাগ ভৌগোলিক স্বীকৃতি লাভৰ পাছতে উৎফুল্লিত হৈ পৰিছে হট্টেবাৰী কাঁহ শিল্পীসকল কেৱল স্বীকৃতি ঘোষণাতে সীমাবদ্ধ নাথাকি এই খণ্ডত কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে পাৰবিধ থলুৱা সামগ্ৰীৰ জিআই ট্যাগ লাভ কৰাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মন্ত্ৰী কেশৱ মহন্ত ইয়াক লৈ অত্যন্ত সুখী মন্ত্ৰীগৰাকী ভৌগোলিক স্বীকৃতিৰ পৰা শিল্পীয়ে প্ৰেৰণা লাভ কৰিব বুলি মন্তব্য কৰিছে IPLৰ এখন মেচত শনিবাৰে পাঞ্জাব কিংছ 11ৰ বিৰুদ্ধে 21 ৰানত জয়লাভ কৰে লখনৌ সুপাৰ জায়েন্টে খেলখনত প্ৰথমে বেটিং কৰি লখনৌয়ে বাধি দিছিল 2 ৰানৰ লক্ষ্য বিপৰীতে নিৰ্ধাৰিত অভাৰত 178 ৰান হে কৰিবলৈ সক্ষম হয় পাঞ্জাব কিংছ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পুনৰ খহনীয়া এজেপি দলত একমাত্ৰ এজেপিয়ে দখল কৰিব পৰা সক্ষম হোৱা গুৱাহাটী পৌৰ নিগমৰ 1 নম্বৰ ৱাৰ্ডৰ পৰিষদজনে পদত্যাগ কৰিলে হুকুম চান্দ আলী বক্সিয়ে দলীয় নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ জাৰিলে হুকুম চান্দে লখিমপুৰ লোকসভা সমষ্টি বিজয়ক লৈ আশাবাদী টিএমচি প্ৰাৰ্থী ঘনকান্ত চুতীয়া সংসদত মাতমতা প্ৰদানবোৰক প্ৰত্যাখ্যান কৰি ৰাইজে তেওঁকে জিকাব বুলি দাবী ঘনকান্ত চুতীয়া উত্তৰ প্ৰদেশৰ মিৰাটত মোদীৰ নিৰ্বাচনী প্ৰচাৰ জনসভাত অংশ লৈ দুৰ্নীতিক লৈ কঠোৰ প্ৰধানমন্ত্ৰীগৰাকীৰ ভাষণ প্ৰসংগত প্ৰধানমন্ত্ৰীগৰাকীয়ে ক'লে যে তেওঁ কেৱল দুৰ্নীতিগ্ৰস্তৰ বিৰুদ্ধে তদন্ত কৰা নাই যিয়ে জনতাক উৎপাত কৰিছে তাৰ পৰাই ধন ঘূৰাই আনিছে কামৰূপ জিলা নিৰ্বাচনী বিষয়া 100% ভোটদান সাব্যস্ত কৰাৰ বাবে হাতত লৈছে সময়সূচিত পদক্ষেপ নিযুক্তি দিছে জিলাৰ দুগৰাকী শিল্পীক ব্ৰেণ্ড এম্বেছাডৰ জনপ্ৰিয় কণ্ঠশিল্পী কুমাৰ ভৱেশ আৰু হাস্যৰসিক একশ্যন হিৰো ৰাকুদা মৰিগাঁও মুখ্যমন্ত্ৰী কাৰ্যসূচীত নিৰ্বাচনী ব্যস্ততাৰ মাজতে টিবা সাংস্কৃতিক মহোৎসৱৰ সামৰণি অনুষ্ঠানত উপস্থিত হ'ল মুখ্যমন্ত্ৰীগৰাকী মৰিগাঁৱৰ পৰা মাজুলীলৈ মুখ্যমন্ত্ৰীগৰাকী যাত্ৰা অসমৰ অন্যতম ভূমিপুত্ৰ মিচিং জনগোষ্ঠীৰ বস্ত্ৰ সম্ভাৰে লাভ কৰিলে ভৌগোলিক স্বীকৃতি এই ঘোষণাৰ পিছতে উৎফুল্লিত হৈ পৰিছে মিচিং শিপিনীসকল ধেমাজিৰ এগৰাকী মিচিং শিপিনীয়ে চৰকাৰৰ পদক্ষেপক ধন্যবাদ জ্ঞাপন কৰিলে বকৰ ময়মানত এটা গ্যাসৰ সিলিন্ডাৰক লৈ তীব্ৰ উত্তেজনা ময়মান অঙ্গনবাড়ী কেন্দ্ৰৰ পৰা সিলিন্ডাৰ চুৰি কৰিবলৈ ৰাইজৰ ওপৰত এজন যুৱক উত্তম মধ্যম খুধাই ৰাস্তাৰে সমদল কৰি বকো আৰক্ষী গটাই দিলে চুৰটোক ইয়াৰ সৈতে দুটো সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ